রাশিয়া ইউক্রেইনৰ যুদ্ধই দুবছৰ সমাপ্ত কৰি তিনি বছৰত ভৰি দিলে যুদ্ধৰ অবসান ঘটাৰ কিন্তু কোনো পক্ষই কোনো ইংগিত প্ৰদান কৰা নাই আৰু এই যুদ্ধত খবৰ আহিছে আবদ্ধ হৈ আছে ভাৰতীয় এজন দুজন নহয় 18 জন ভাৰতীয় যুদ্ধক্ষেত্ৰত আবদ্ধ হৈ আছে তেওঁলোকক বিভিন্ন কামত নিয়োজিত কৰা হয় তেওঁলোকক বুনিয়াদী বন্দুকৰ প্ৰশিক্ষণ দি যুদ্ধক্ষেত্ৰলৈ প্ৰেৰণ কৰা হৈছে কিন্তু প্ৰশ্ন হয় কেনেকৈ সেই 18 জন ভাৰতীয় আবদ্ধ হৈ পৰিল ভাৰতবৰ্ষতে ফেজল খান নামৰ এজন ব্যক্তিয়ে এক প্ৰকাৰ এজন দালালে সেইসকল যুৱকক প্ৰলোভন দিছিল চাকৰিৰ মস্কোত 3 লাখ টকাৰ চাকৰিৰ আৰু 50,000 টকাৰ বোনাছৰ আৰু সেই চাকৰিৰ প্ৰলোভনৰ সেইসকল যুৱক মস্কোলৈ গ'ল আৰু মস্কোলৈ যোৱাৰ পিছত সেই যুৱকসকলক মস্কোৰ পৰা আন এক স্থানলৈ লৈ যোৱা হ'ল সেই স্থান আছিল সেনাৰ চাউনি সেনাৰ চাউনিত তেওঁলোকক বুনিয়াদী বন্দুকৰ প্ৰশিক্ষণ দিয়া হ'ল আৰু তেওঁলোকক কিছু বুকলেটো প্ৰদান কৰা হ'ল যি বুকলেটত ৰাছিয়ান ভাষাত কিছু কথা লিখা আছিল যিবোৰ কথা এই 18 জন ভাৰতীয়ৰ বোধগম্য নাছিল পুনে পুনে এই 18 জন ভাৰতীয়ক লৈ যোৱা হ'ল ৰাছিয়া ইউক্ৰেইন সীমান্তলৈ প্ৰচণ্ড হিতৰ মাজত দিন অতিবাহিত কৰিবলগীয়া হ'ল 18 জন ভাৰতীয় বিশেষকৈ তেওঁলোকক সেনাৰ যিবোৰ সামগ্ৰী সেই সামগ্ৰীবোৰ এক স্থানৰ পৰা অন্য স্থানলৈ লৈ যোৱাত ব্যৱহাৰ কৰা হ'ল প্ৰচণ্ড গুলীয়াগুলীৰ মাজত ইয়াৰ এজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে ইতিমধ্যে ভাৰতৰ বিদেশ মন্ত্ৰণালয়েও আবদ্ধ হৈ থকা ভাৰতীয় কেইগৰাকীৰ কথাটো স্বীকাৰ কৰিছে আৰু ইতিমধ্যেই ভাৰতৰ বিদেশ মন্ত্ৰণালয়ে ৰাছিয়াৰ প্ৰশাসনৰ সৈতে চৰকাৰৰ সৈতে যোগাযোগ স্থাপন কৰা বুলি সদৰি কৰিছে এই কথা পোহৰলৈ আহিল যেতিয়া হায়দৰাবাদৰ এগৰাকী ভুক্তভোগীৰ পৰিয়ালে সমগ্ৰ বিষয়টো অৱগত কৰিলে হায়দৰাবাদৰ সাংসদ এ আই এম আই এমৰ নেতা আছাদুদ্দিন ওৱেছিক ওৱেছিয়ে পত্ৰ প্ৰেৰণ কৰিলে ভাৰতৰ বিদেশ মন্ত্ৰণালয়লৈ আৰু ভাৰতৰ বিদেশ মন্ত্ৰীলৈ 18 জন যুৱকৰ এজন যুৱকে ইতিমধ্যে যুদ্ধক্ষেত্ৰ ত্যাগ কৰিছে যুদ্ধক্ষেত্ৰৰ পৰা পলায়ন কৰিছে বৰ্তমান সেইজন যুৱক মস্কোৰ এখন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে ভাৰতবৰ্ষৰ পৰা এনেধৰণে চাকৰিৰ প্ৰলোভন দি যুৱকক যুদ্ধক্ষেত্ৰত ব্যৱহাৰ কৰাৰ ঘটনাই এতিয়া সৰ্বত্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে বিগত সময়ত ইউক্ৰেইনৰ পক্ষত স্বইচ্ছাই যুদ্ধ কৰিবলৈ একাধিক ভাৰতীয় যোগদান কৰিছিল কিন্তু ৰাছিয়াৰ হৈ বলপূৰ্বকভাৱে ভাৰতবৰ্ষৰ পৰা ভাৰতীয় যুৱকক লৈ গৈ যুদ্ধক্ষেত্ৰত নিয়োজিত কৰাৰ এইটোৱে প্ৰথম ঘটনা বিশেষকৈ উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰ গুজৰাট আৰু হায়দৰাবাদৰ পৰা এই যুৱকসকলক লৈ যোৱা হৈছে যিজন যুৱক দালাল হিচাপে যিজন যুৱকৰ নাম ওলাইছে ফেজল খান তেওঁক কিন্তু এতিয়াও পুলিচে কৰায়ত্ব কৰা নাই বা তেওঁৰ বিৰুদ্ধে আইনী ব্যৱস্থা এতিয়াও গ্ৰহণ কৰা হোৱা নাই